মহানগৰী বাছত ঘূৰিছে লেডি গেং। লেডি গেঙৰ টার্গেট সহজ সৰল মহিলা। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ৰ মহিলা কৰ্মচাৰীৰ পৰা লুটিলে ধন। কান্দি কান্দি থানালৈ আহিছে এইগৰাকী মহিলা। মহিলাগৰাকীৰ নাম ফুলেশ্বৰী কলিতা। ফুলেশ্বৰী কলিতা কৰ্মৰত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়। মঙলবাৰৰ কাৰ্যালয়লৈ আহিছিল মহিলাগৰাকী। মহিলাগৰাকীয়ে নিজৰ কৰ্মস্থানলৈ আহিছিল মহানগৰীত চলাচল কৰা এখন চিটি বাছত। বাছৰ এটা চিটত বহিছিল আন এগৰাকী মহিলা। হৈছিল মহিলাগৰাকীৰ লগত বাৰ্তালাপ। সেই সময়ত চোৰ প্ৰবৃত্তিৰ মহিলাগৰাকীয়ে কৌশলেৰে লৈ গ'ল সোণেশ্বৰী কলিতাৰ 26,000 টকা। কিছুদিন পূৰ্বে সোণেশ্বৰী কলিতাৰ পুত্ৰ এটা পথ দুৰ্ঘটনাত হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত। পুত্ৰৰ চিকিৎসাৰ বাবে বেগত লৈ আনিছিল 26,000 টকা। তাৰ পিছৰ দৃশ্য এয়া। কান্দি কান্দি পালেগৈ আৰক্ষী থানা। দাখিল কৰিলে এজাহাৰ, কিন্তু বৰ্তমানো আৰক্ষীয়ে ধৰিব পৰা নাই দুৰ্বৃত্তৰূপী মহিলাগৰাকী। এতিয়া প্ৰশ্ন হয়, যি সময়ত মহানগৰীৰ চিটিবাছত চিচিটিভি থাকিব লাগে, যি সময়ত মহিলাৰ সুৰক্ষাৰ কথা কয়, সেই সময়তেই চিটিবাছৰ পৰাই ধন নোহোৱা ঘটনা দুৰ্ভাগ্যজনক। আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলেও ন্যায় দিব পাৰিবনে এইগৰাকী মহিলাক? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মহানগৰীৰ বাছত ঘূৰিছে লেডি গেং। লেডি গেঙৰ টাৰ্গেট সহজ সৰল মহিলা। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ৰ মহিলা কৰ্মচাৰীৰ পৰা লুটিলে ধন। কান্দি কান্দি থানালৈ আহিছে এইগৰাকী মহিলা। মহিলাগৰাকীৰ নাম ফুলেশ্বৰী কলিতা। ফুলেশ্বৰী কলিতা কৰ্মৰত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়। মঙলবাৰৰ কাৰ্যালয়লৈ আহিছিল মহিলাগৰাকী। মহিলাগৰাকীয়ে নিজৰ কৰ্মস্থানলৈ আহিছিল মহানগৰীত চলাচল কৰা এখন চিটি বাছত। বাছৰ এটা চিটত বহিছিল আন এগৰাকী মহিলা। হৈছিল মহিলাগৰাকীৰ লগত বাৰ্তালাপ। সেই সময়ত চোৰ প্ৰবৃত্তিৰ মহিলাগৰাকীয়ে কৌশলেৰে লৈ গ'ল সোণেশ্বৰী কলিতাৰ 26,000 টকা। কিছুদিন পূৰ্বে সোণেশ্বৰী কলিতাৰ পুত্ৰ এটা পথ দুৰ্ঘটনাত হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত। পুত্ৰৰ চিকিৎসাৰ বাবে বেগত লৈ আনিছিল 26,000 টকা। তাৰ পিছৰ দৃশ্য এয়া। কান্দি কান্দি পালেগৈ আৰক্ষী থানা। দাখিল কৰিলে এজাহাৰ, কিন্তু বৰ্তমানো আৰক্ষীয়ে ধৰিব পৰা নাই দুৰ্বৃত্তৰূপী মহিলাগৰাকী। এতিয়া প্ৰশ্ন হয়, যি সময়ত মহানগৰীৰ চিটিবাছত চিচিটিভি থাকিব লাগে, যি সময়ত মহিলাৰ সুৰক্ষাৰ কথা কয়, সেই সময়তেই চিটিবাছৰ পৰাই ধন নোহোৱা ঘটনা দুৰ্ভাগ্যজনক। আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলেও ন্যায় দিব পাৰিবনে এইগৰাকী মহিলাক? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।